বহুমুখী প্ৰতিভাৰ অধিকাৰী তথা সুদক্ষ আৰক্ষী বিষয়া মোৰ ককাইদেউ পাৰ্থসাৰথী মহন্তৰ খুব ভাল লগা এটা কবিতা বৰষুণ। আকাশখনে কি কি যে নকৰে বেলিটোক ধৰি ৰাখিবলৈ, বেলিটোৱে আকৌ যোৱাৰ আগে আগে ডাৱৰৰ ভাঁজে ভাঁজে লুকা ভাকু খেলে। মনে মনে বহি মই চাই থাকোঁ কেঁচা হেঁপাহৰ টান, বিষণ্ণ আকাশৰ গোমা গোমা মন দেখি ডাৱৰেও ৰং হেৰুৱায়। মই নিথৰ হৈ ৰওঁ আন্ধাৰত লুকাই সিক্ত নয়ন, টোপ টোপকৈ সৰি পৰে ডাৱৰ, বৰষুণৰ টোপালবোৰৰ তুমি তুমি গন্ধটোত পাহৰি যাওঁ মোৰ সকলো ভাগৰ। বৰষুণ জাকৰ মাজলৈ মই সোমাই যাওঁ, চকুৰে সেমেকাখিনি কোলাত লৈ দুগালি দি বৈ আহে টোপালবোৰ। মই দুহাত মেলি দিওঁ আকাশলৈ, চাপৰি আহি মোক সাৱটি ধৰি ডাৱৰবোৰ হৈ পৰে তুমি। তোমাৰ আঙুলিৰ ফাঁকে ফাঁকে মই কেঁচা হেঁপাহ বিচাৰোঁ, আৰু বৰষুণৰ টোপালবোৰে আলবোৰে ঢাকিব খোজে তোমাৰ নিষ্পাপ দুচকু। বৰষুণৰ টোপালবোৰৰ মৰমৰ স্পৰ্শত জৰুৰী জুপুৰি আমি দুয়ো। আমি খোজকাঢ়োঁ, আমি গান গাওঁ, আমি নাচোঁ, ঘূৰি ঘূৰি নাচোঁ লাটুমটোৰ দৰে ঘূৰি ঘূৰি। লাহে লাহে চৌপাশ ধূসৰ হয়, শব্দবোৰ নিতাল হয়, পৃথিৱীখন নাইকিয়া হয়। মাথো আমি দুয়ো ঘূৰি থাকোঁ আকৌ এবাৰ তিতিবলৈ আৰু এজাক বৰষুণলৈ।